মোবাইলত <laughs> নাই ৰাষ্ট্ৰীয় ঘাইপথ বা ৰাজপথত বহু সময়তে বিভিন্ন ধৰণে তেখেতসকলে সজাগ কৰি আহিছে বিশেষকৈ কামৰূপ জিলা পৰিবহণ বিভাগেই হওক বা জিলা পৰিবহণ বিভাগেই হওক এইবাৰ তেখেতসকলে হোম অৰ্থাৎ ড'ৰ টু ড'ৰ তেখেতসকলে কেম্পেইনিং কৰিছে যাতে যিসমূহ দুৰ্ঘটনা সংঘটিত হৈ আহে সেই দুৰ্ঘটনা যাতে ৰোধ কৰিব পাৰে বা পূৰ্বে যিসকল লোকে দুৰ্ঘটনাত পতিত হৈ আঘাতপ্ৰাপ্ত হৈ বিচনাত আছে বা তেখেতসকলৰ খা খবৰ লৈছে আৰু ড'ৰ টু ড'ৰ কেম্পেইনিং কৰিছে অৰ্থাৎ ঘৰে ঘৰে গৈ পদূলি পদূলি গৈ তেখেতসকলে কেম্পেইনিং আৰম্ভ কৰিছে পূৰ্বে জিলা পৰিবহণ বিষয়াসকলক ৰাজপথত দেখিবলৈ পোৱা গৈছিলে বা ৰাষ্ট্ৰীয় ঘাইপথত দেখিবলৈ পোৱা গৈছিলে তেখেতসকলে ৰাইজক সজাগতা কৰিছিলে আৰু এইবাৰ এনেদৰে মহানগৰীৰ প্ৰতিটো উলিয়াই উলিয়াই তেখেতসকলে প্ৰৱেশ কৰিছে লগত কাউঞ্চিলাৰ ডাঙৰীয়া আছে জিলা পৰিবহণ বিষয়াক দেখিছোঁ এনফৰ্চমেণ্টৰ টীম দেখিছোঁ আৰু সজাগ কৰাৰ বাবে তেখেতসকলে বিশেষ এন জি অ' তেখেতসকলে নিয়োগ কৰি এনেদৰে খবৰ লোৱা পৰিলক্ষিত হৈছে আৰু জিলা পৰিবহণ বিষয়াৰ পৰা জানিবলৈ চেষ্টা কৰিম কি কাৰ্যসূচী লৈছে গোটেইখিনি আপোনালোকে যোৱা পোন্ধৰ জানুৱাৰীৰ পৰা ফেব্ৰুৱাৰী চৈধ্য জানুৱাৰীলৈ চৈধ্য ফেব্ৰুৱাৰীলৈকে সমগ্ৰ ভাৰতবৰ্ষৰ জুৰি পথ সুৰক্ষা মাহ মৰ্থৰ ফালৰ পৰা ডিক্লেৰেশ্যন দিয়া হৈছে পথ সুৰক্ষা গোটেই বছৰজোৰা অভিযান পৰিবহণ বিভাগৰ আৰু আমি গোটেই বছৰজুৰি বিশেষ বিশেষ অভিযান গ্ৰহণ কৰি আহিছোঁ যোৱা একত্ৰিছ এক তাৰিখত আমি কোনো মানুহ মৃত্যু ঘটা নাই বহা উৎসৱৰ বতৰত কোনো লোক গুৱাহাটীত দুৰ্ঘটনা ঘটি মৃত্যু ঘটা নাই এইবোৰ আমি এন চি ইৰ কৰিবলৈ গৈছোঁ অক্লান্ত পৰিশ্ৰম বিৰামবিহীনভাৱে কাম কৰি আৰু এইবিলি আমি বিশেষ অভিযান লৈ আহিছোঁ পথ সুৰক্ষা মাহ অভি উপলক্ষে আমি ড'ৰ টু ড'ৰ প্ৰগ্ৰেম আমি এইবাৰ ভাবিছোঁ যে আমি ৰাজপথত অভিযান চলাইছোঁ ৰাজপথত এৱাৰনেছ কৰিছোঁ গতিকে এইবাৰ আমি ড'ৰ টু ড'ৰ প্ৰগ্ৰেম আগবঢ়াইছোঁ আৰু ডোৰ টু ডোৰ ঘৰে ঘৰে পথ সুৰক্ষা মাহ লৈ গৈছোঁ লগতে আমি এক্সিডেণ্ট ভিক্টিভ যিসকল দুৰ্ঘটনাগ্ৰস্ত লোক এতিয়াও গোটেই জীৱনজুৰি পেৰালাইজ হৈ বহি আছে আমি আহিছোঁ আমি এতিয়া শংকৰ শৰ্মা শংকৰ শৰ্মা নামৰ এজন লোকৰ ঘৰলৈ আহিছিলোঁ শংকৰ শংকৰ শৰ্মা নামৰ লোক এজনৰ ঘৰলৈকে আমি আহিছোঁ এইটো গলিত আজি আৰু ইয়াত আমি দেখিলোঁ যে তেখেতে এঘাৰ বছৰ ধৰি বিচনাতে আছে যিজন সম্পূৰ্ণভাৱে পেৰালাইজ হৈছিল অক্লান্ত পৰিশ্ৰম শ্ৰীমতী মিছেছৰ অক্লান্ত পৰিশ্ৰম আৰু ঘৰখন কোনোবা অক্লান্ত পৰিশ্ৰমৰ বিনিময়ত তেখেতে এতিয়া বহিব পৰা হৈছে আৰু আমাৰ লগত আজি আমি ইয়াৰে লোকেল লিডাৰ আমাৰ ৱাৰ্ড মেম্বাৰ আৰু লোকেল লিডাৰ আছে আমাৰ লগত গোটেই এনফৰ্চমেণ্ট টিম এন জি অ' লৈ আমি ঘৰে ঘৰে পথ সুৰক্ষা মা পালন কৰিবলৈ আহিছোঁ আৰু পালনেই নহয় আমি এৱাৰনেছ দিছোঁ ঘৰে ঘৰে আহি লগত যিমানখিনি ভাৰতীয় আছে সকলোখিনি লগত লৈছোঁ আমি শংকৰ শৰ্মাৰ ভয়াৱহ তাত এখন বাইকত আহিছিল হেলমেট পিন্ধা নাছিলে তেখেতে উঠি আহিছিলে গতিকে সমূহৰ পৰা আহক এখন গাড়ীয়ে হিট কৰিব বিচাৰোঁতে তেওঁলোকে কেঁকুটীত তাত পৰি গ'ল আর যার কারণে জুই জীবন জুঁয় নিউরোলজিক্যাল প্রবলেম আহিলে হয়ে গেল এটা আমি দেখি এগারো বছর ধরে বিচনাত আছে অতি ভয়াবহ আর তেকা বহুতো আছে গুৱাহাটী অঞ্চল গতি আমি সারউন্ডিং তখন ঘৰৰ সমস্ত সারাউন্ডিং আমি হে করল আমি ডিস্ট্রিক্ট রোড সেফটি কমিটির পৰা তখন এখন মেট্রেস এয়ার মেট্রেস আর এখন হুইল চেয়ারও দিল আজি যাতে রোগ আরোগ্য হোৱাত সহায় হয় গতিকে ৰাইজলৈ আপোনালোকৰ জৰিয়তে আহ্বান আমি পথ অভিযানে অকল অভিযান বা এৱাৰনেছে কৰি থকা নাই পথ দুৰ্ঘটনাৰ ভয়াৱহতাটো আজি দেখুৱাই দিবলৈ গৈছোঁ আৰু লগতে আমি ঘৰে ঘৰে আহি আমাৰ প্ৰচেষ্টাটো আগবঢ়াইছোঁ আপোনালোকৰ জৰিয়তে পাব্লিচিটি কৰিব বিচাৰিছোঁ ৰাইজলৈ কৰজোৰে অনুভৱ কৰিব বিচাৰিছোঁ পথ সুৰক্ষাৰ সকলোবোৰ নিয়ম মানক আৰু বিশেষভাৱে এই সময়খিনিত কুঁৱলীয়া কুঁৱলী ৰাস্তা দনেৰে গোটেই অঞ্চলবোৰ ঢাকি লৈছে আপোনালোকে নিজে দেখিছে শেহতীয়াভাৱে কুঁৱলীৰ পৰা আৰম্ভ হৈছে আৰু ওচৰৰ দহ ফুটলৈকে ভালকৈ নেদেখি এতিয়া বাইকত আহি বা মটৰ চাইকেলত আহি গাড়ীত আহি এক্সিডেণ্টবোৰ দুৰ্ঘটনাবোৰ হয় আছিলে জিলা পৰিবহণ বিভাগৰ মন্তব্য যে সকলো সজাগ হ'ব লাগে এই যি গোটেই কথাখিনি উল্লেখ কৰিছোঁ বিশেষকৈ যি পঁয়ত্ৰিছ সংখ্যক ৰাষ্ট্ৰীয় যি সজাগতামূলক সভা চলি আছে বিশেষকৈ জিলা পৰিবহণ বিভাগৰ ৰাষ্ট্ৰীয়ভাৱে সেই তাৰে এটা কাৰ্যসূচী হিচাপে তেখেতসকলে ঘৰে ঘৰে গৈ সজাগ কৰিছে আৰু এই সজাগ কৰাৰ লগতে যিসকল ওচৰে পাজৰৰ লোক আছে বা প্ৰতিটো বাইলেনত গৈছে গলি গলি গৈছে যাতে সকলোকে সজাগ কৰে আৰু সজাগ কৰি তেখেতসকলক যাতে কয় যে এনেধৰণৰ দুৰ্ঘটনা হ'ব নালাগে বা দুৰ্ঘটনা সংঘটিত হোৱাৰ বাবে তেখেতসকলে যাতে নোহোৱাৰ বাবে মাথাত হেলমেট পৰিধান কৰে বা অন্যান্য যিসমূহ সা সামগ্ৰী আছে বা যিসমূহ নীতি নিয়ম আছে সেই সকলো নীতি নিয়ম পালন কৰিবলৈ অনুৰোধ কৰিছে আৰু এতিয়া এনেদৰে পূৰ্বতে আমি ৰাষ্ট্ৰীয় ঘাইপথত দেখিছিলোঁ বা মহানগৰী ৰাজপথত দেখিছিলোঁ এতিয়া মহানগৰী ৰাষ্ট্ৰীয় ঘাইপথ বা ৰাজপথত নহয় তাৰ বিপৰীতে এতিয়া অলিয়ে গলিয়ে আৰু সমান্তলভাৱে মানুহৰ পদূলি পদূলিয়ে সজাগ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে জিলা পৰিবহণ বিভাগৰ ফালৰ পৰা পঁয়ত্ৰিছ সংখ্যক যি ৰাষ্ট্ৰীয়ভাৱে আয়োজন কৰা হৈছে পোন্ধৰ পোন্ধৰ জানুৱাৰীৰ পৰা চৈধ্য ফেব্ৰুৱাৰীলৈকে এই কালচোৱাত যিসকল লোকক তেখেতসকলে ইতিমধ্যে দুৰ্ঘটনাত প্ৰতি আঘাতপ্ৰাপ্ত হৈছে তেখেতসকলক সা পাৰ্যমানে সহায় সহযোগ কৰিছে আৰু সমান্তৰালভাৱে তেখেতসকলে সজাগ কৰা পৰিলক্ষিত হৈছে আৰু এয়া নিশ্চয়কৈ কামৰূপ জিলা পৰিবহণ বিভাগৰ এটা প্ৰশংসনীয় পদক্ষেপ